আপোনালোকে দেখিবলৈ পাইছে স্ক্ৰীণত অসহ্যদায়ক চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 49 বছৰ, জন্ম 1 নৱেম্বৰ 1973, এয়া অভিষেক বচন, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 46 বছৰ, জন্ম 5 ফেব্ৰুৱাৰী 1976, এয়া স্ক্ৰীণত প্ৰিয়ংকা চোপ্ৰা, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 40 বছৰ, জন্ম 18 জুলাই 1982 চন, এয়া সেইফ আলী খান, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 52 বছৰ, জন্ম 16 আগষ্ট 1970, এয়া স্ক্ৰীণত সুনীল ছেত্ৰী, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 61 বছৰ, জন্ম 11 আগষ্ট 1961, এয়া স্ক্ৰীণত সঞ্জয় দত্ত, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 63 বছৰ, জন্ম 29 জুলাই 1979, এয়া কৰীণা কাপুৰ, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 42 বছৰ, জন্ম 21 ছেপ্টেম্বৰ 1980, এয়া কেটৰিনা কাইফ, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 39 বছৰ, জন্ম 16 জুলাই 1983, এয়া স্ক্ৰীণত কাজল, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 48 বছৰ, জন্ম 5 আগষ্ট 1974, এয়া কিং শ্বাহৰুখ খান, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 57 বছৰ, জন্ম 2 নৱেম্বৰ 1965, এয়া স্ক্ৰীণত সলমান ভাই, চাওক চেহেৰা তেতিয়া আৰু এতিয়া। বয়স 57 বছৰ, জন্ম 27 ডিচেম্বৰ 1965,